বন্ধু বান্ধবীসকল, মই যিটো আপোনালোক মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। তো বন্ধু বান্ধৱীসকল, আজি আমি সকলোৱে মিলি গান্ধী মণ্ডপত আহিছিলোঁ। তো বলক আজি আপোনালোক গান্ধী মণ্ডপৰ ভিউটো এবাৰ দেখুৱাই দিওঁ। তো বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এইটো মোৰ দোস্ত, কি নাম আছিল তোমাৰ? চলমান। অঁ, চলমান আলী। ইয়াৰ ইনষ্টা আছে, ফ'ল' কৰি দিব। তাৰপিছত আৰু এইকেইটা মোৰ লগৰ। হাই কৈ দে। অঁ হাই। তো আজি আমি গোটেইকেইটা মিলি আপোনাৰ এইটো গান্ধী মণ্ডপ আহিছোঁ। তো বলক আজি আপোনালোক গান্ধী মণ্ডপৰ বস্তুবোৰ দেখুৱাই দিওঁ। বেছি বস্তু দেখাব লগা নাই, এখনে বস্তু আছে। এইখন আপোনালোকে ওপৰত চাব পাৰে। ক'ত গ'ল গাইছ? সেইখন ওপৰত চাব পাৰে। আমি এতিয়া তললৈ গৈ আছোঁ। তো বলক আমি তললৈ যাওঁ, চাওঁ কি আপোনালোক দেখাব পাৰোঁ। আৰু এইটো গাৰ্লফ্ৰেণ্ডৰ বিজি, ইয়াৰ কথা বাদ দিয়ক। আমি তলত গৈ আছোঁ, এতিয়া আমাৰ কথা ফ'কাছ কৰক। বলক বাই বাই।